Poultry farming project report হাঁহ কুকুৰা পালনৰ ওপৰত আপোনালোকে project report বনাব লগতে business plan আপোনালোকে 1ৰ পৰা 500 শব্দৰ ভিতৰত কেনেকৈ বনাব আজি আপোনালোকক সকলোখিনি ইনফৰমেশন দিম এই ভিডিওটোত আপোনালোকে ভিডিওটো হেকলৈকে চাব আৰু যদি চেনেলটোত নতুনকৈ আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান 2.0 project report কেবাটাও টপিকৰ ওপৰত এতিয়ালৈকে ভালেমান কেইটা টপিকৰ ওপৰত এতিয়ালৈকে মই project report business plan সকলোখিনি বনালো আৰু অনলাইনটো কেনেকৈ কৰিব সকলোখিনি মই বনালো আপোনালোকে গৈ পেলাই মোৰ চেনেলটোত গোটেইখিনি ভিডিও আছে চক কাক কোনটো টপিকৰ ওপৰত ভিডিও লাগে আপোনালোকে চেনেলটোত চাব যদি নাপায় তেন্তে কমেন্ট কৰিব কোনটো টপিকৰ ওপৰত ভিডিও লাগে মই আপোনালোকক ভিডিও লৈ আহিম আপোনালোকৰ বাবে প্ৰতিদিনে মই ভিডিও লওঁ হেবাবে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি থক লগতে নোটিফিকেশনটো অন কৰি থক যেতিয়া মই ভিডিও দিও আপোনালোকে নোটিফিকেশন পাই ভিডিওটো চাব পাৰে বলক আপোনালোকে হাঁহ কুকুৰা পালনৰ ওপৰত কেনেকৈ প্ৰজেক্ট ৰিপৰ্ট বনাব আপোনালোকে প্ৰজেক্ট ৰিপৰ্টটো টেমপ্লেটটো কেনেকৈ ডাউনলোড কৰিব প্ৰথমতে মই হেতু A to Z দেখাইছো আপোনালোকে এটা প্ৰজেক্ট ৰিপৰ্ট টেমপ্লেট আছে হেতু আপোনালোকে গুগলত পাব চক প্ৰথমতে আপোনালোকে গুগলত সাৰ্চ কৰিব মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান এই লিংকটো আপোনালোকক দিয়া থাকিব আপোনালোকে চাই লব ডাইৰেক্ট লিংকটো চুই দিয়া মাত্ৰ ভিডিও ডেসক্ৰিপচনত লিংকটো দিয়া থাকিব আপোনালোকে চুব ইয়াতে গৈ পেলাই যদি সাৰ্চ কৰে এই পেজটোত আপোনালোকে আহিব চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান 2.0 এনেকে গুগলত আপোনালোকে এটো লিখি দিব চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান 2.0 তেতিয়া আপোনালোকে এই পেজটোত গুচি আহিব অলপ তললৈ যাব তললৈ গৈ এটো দেখা পাছে ডাউনলোড project template for different sector এই ডাউনলোড অপচনটো যে আছে এই ডাউনলোড অপচনটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে অকন তললৈ যাব ইয়াতে লিখা আছে প্লিজ সিলেক্ট সেক্টৰ এই অপচনটো আপোনালোকে চুব ইয়াৰ পাছত আপোনালোকে কি কৰিব ইয়াতে প্ৰথমটো আছে poultry dairy gottary figari এই লিংকটোত আপোনালোকে চুই দিব তাৰ পাছত আপোনালোকে ইয়াত যাব লাগিব প্লিজ সিলেক্ট ইয়াতে গৈ আপোনালোকে সিলেক্ট কৰিব প্ৰথমতে আছে বয়লাৰ ফাৰ্মিং আপোনালোকখিনি চাব নালাগে poultry feed production টো হৈছে এই poultry feed production হৈছে মানে আপোনাৰ হাঁহ কুকুৰাৰ বাবে খাদ্য উৎপাদন আপোনালোকে তো খাদ্য উৎপাদন নকৰে আপোনালোকে হাঁহ কুকুৰা কিয় পুহিব হাঁহ কুকুৰা আপোনালোকে মাংসৰ বাবে পুহিব মানে হাঁহ কুকুৰা পুহি মাংসটো বিকিব সেইবাবে পুহিব তাৰ বাবে আপোনালোকৰ প্ৰজেক্ট ৰিপৰ্ট কোনটো হ'ব চক অকন তললৈ যাব তললৈ গৈ পিছত এই অপচনটা আছে ইয়াতে duck rearing for meat এটো হাঁহৰ হয় হাঁহ কুকুৰাৰ বাবে মাংস উৎপাদন মানে এই অপচনটো আপোনালোকে সিলেক্ট কৰিব যদি আপোনালোকে নিবিচাৰে ইয়াতে গৈ পেলাই কোনবাটা চাব পাৰিব ইয়াৰ poultry feed production আছে হাঁহ কুকুৰাৰ খাদ্য উৎপাদন তাৰপিছত বাকিখিনিটো নহয় তেতিয়া থাকিলেগে অপচনটো আপোনালোকৰ এটোৱে duck rearing for meat এটোকে আপোনালোকে ক্লিক কৰিব এই লিংকটোত ক্লিক কৰিব তো কুকুৰাৰ বাবে হৈ যাব চিন্তা কৰিব নালাগে তাৰ পাছত আৰু আপোনালোকে এটো লিংক ক্লিক সিলেক্ট কৰাৰ পাছত এজেন্ট সাৰ্চ নিলাকে হেউজাকে সাৰ্চ বুটামটো আছে আপোনালোকে এটো ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াতে দেখা পাছে ভিউ এণ্ড ডাউনলোড ইয়াতে লিখা আছে ভিউ এণ্ড ডাউনলোড এই লিংকটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ মাজত প্ৰজেক্ট টেমপ্লেটটো ডাউনলোড হৈ যাব এটো চক প্ৰজেক্ট টেমপ্লেটটো ডাউনলোড হৈ গৈছে এটো এনেকে আপোনালোকৰ প্ৰজেক্ট টেমপ্লেটটো ডাউনলোড হৈ গৈছে ইয়াতে আপোনালোকে কোন তললৈ যাব এটো আহিছে আপোনালোকৰ স্কিমটো আহিছে 3 লাখ টকাৰ বাবে আহিছে ডাক ফাৰ্মিং ফৰ মিট আপোনালোকে হাঁহ কুকুৰা পুহিব মাংসৰ কাৰণে বা যদি হাঁহ আছে তেনেহলে এটো ভাল কথা ডাইৰেক্ট হাঁহৰ কাৰণে হৈ গৈছে আৰু ইয়াতে এখিনি পুৰাব লাগিব আপোনালোকে প্ৰথমটো কৈছে নেম অফ এন্টাৰপ্ৰেনাৰ ইয়াতে আপোনাৰ নামটো দিব লাগিব দেই আপোনাৰ নামটো দিব লাগিব কনস্টিটিউশন আৰু যি পুৰাব লাগে হেখিনি মই কৈ দিছো ফাদাৰ্স নেমটো ইয়াতে ফাদাৰ্স নেমটো পুৰাব লাগিব 4 নম্বৰ কৈছে কন্টাক্ট ডিটেইলছ ইয়াতে ডিস্ট্ৰিক্টটো পুৰাব লাগিব এলএসি টো পুৰাব লাগিব ব্লক পুৰাব লাগিব এলএসি মানে হৈছে আপোনালোকৰ বিধানসভা ব্লক বা টাউন আপোনালোকে দি দিব আৰু ইয়াতে ভিলেজখন পুৰাব লাগিব পোষ্ট অফিচ পুৰাব লাগিব পিন কোড পুৰাব লাগিব ইমেইল আইডি দিব লাগিব মোবাইল নাম্বাৰ দিব লাগিব একেটো তিনে সিম্পল হয় আপোনালোকে তো পাৰিব সেইকাৰণে অলপ স্পিডত কৈছো তেতিয়া ভিডিওটো ছুটি হৈ যাব নহলে দীঘল হ'ব ইয়াতে কৈছে 5 নম্বৰটো লোকেশন অফ দা ইউনিট 5 নম্বৰত কৈছে লোকেশন অফ ইউনিট আপোনালোকে এই ফাৰ্মখন হাকুকুৰা ফাৰ্মখন ক'ত কৰিব মানে কোন জেগাত আপোনালোকে বস্তুটো পুহিব যদি আপোনালোকে নিজৰ ঘৰতে পুহে তেতিয়ালে ঘৰৰ এড্ৰেছ দি দিব এটো সেম টু সেম এড্ৰেছ দি দিব এটো সেম এড্ৰেছ দি দিব
যদি বাহিৰত পোহে তেতিয়া বাহিৰৰ এড্ৰেছ দিব লাগিব যেটো লোকেশন হয় তাৰ এড্ৰেছটো দিব লাগিব তাৰ পাছত ইয়াতে 6 নম্বৰত কৈছে নিয়াৰেষ্ট ভেটেৰিনাৰী চেণ্টাৰ আপোনালোকৰ ওচৰৰ পাছৰে থকা ভেটেৰিনাৰী চেণ্টাৰখনৰ নাম দিবলৈ পশু চিকিৎসালয়ৰ নাম দি দিব চেণ্টাৰটোৰ নাম তাৰ পাছত 7 নম্বৰটো কৈছে এক্সিষ্টিং বেংক একাউণ্ট ডিটেইলছ আপোনালোকৰ বেংক একাউণ্টৰ নাম্বাৰটো দিব যেটো লগত আছে হেতু দিব বেংক একাউণ্ট বেংক নামটো আৰু ব্ৰাঞ্চ নামটো লিখি দিব আইএফএসি কোডটো লিখি দিব বেংক পাছবুকত থাকেই 8 নম্বৰ কৈছে এটো আপোনালোকৰ ডাক ফাৰ্মিং ফৰ মিট এখিনি আছে আৰু আপোনালোকৰ 10 নম্বৰটো পুৰাবলগীয়া একোই নাই 10 নম্বৰটো কৈ দিছো আপোনালোকক 1 লাখ টকা গভৰ্ণমেণ্ট সাবসিডি দিব 2 লাখ টকা লোন হ'ব টোটাল 3 লাখ টকা 10 নম্বৰটো কৈছে পেবেক পিৰিয়ড 5 বছৰ মূৰত আপোনালোকে ঘূৰাই দিব লাগিব 1 লাখ টকাটো সাবসিডি পাবই 2 লাখ টকা এটা আপোনালোকৰ লোন হ'ব ফাইনান্স হ'ব 5 বছৰ ভিতৰত ঘূৰাই দিব লাগিব তাৰ পাছত আপোনালোকে পুৰাবলগীয়া পেজ কোনটো আছে হেতু কৈছো এই গুটেকিটা ইয়াতে আছে টোটাল 15টা মান পেজ আছে আপোনালোকৰ এই গুটেকিটা পেজ আপোনালোকে কম্পিউটাৰ দোকান গৈ প্ৰিন্ট আউট কৰি ল'ব প্ৰিন্ট আউট কৰাৰ পাছত যিখিনি পুৰাব লাগে পুৰা পেজ কিটা মই কৈ দিছো আপোনালোকে হেকিটা পুৰাব প্ৰথম পেজটো পুৰালো সেকেন্ড পেজটো পুৰাবলগীয়া একো নাই থাৰ্ড পেজটোত আছে এই 4 নম্বৰ পেজটো পুৰাবলগীয়া আছে এটোত আছে আপোনালোকৰ 4 নম্বৰ কৈছে মাৰ্কেটিং ষ্ট্ৰেটেজি খিনি আছে ইয়াতে কৈছে নেম অফ ডিস্ট্ৰিক্ট আপোনালোকৰ ডিস্ট্ৰিক্টখনৰ নাম কি হেতু কৈছে তাৰ পিছত কৈছে পপুলেশন অফ ডিস্ট্ৰিক্ট আপোনালোকৰ ডিস্ট্ৰিক্টত কিমান পপুলেশন আছে হেতু আপোনালোকে গুগলত সাৰ্চ কৰিব আমাৰ গোলাঘাট ডিস্ট্ৰিক্টত পপুলেশন আছে 12.18 লাখ পপুলেশন আছে তাৰ পাছত আৰু এটো কৈছে population consuming non-vegetarian food in district আপোনালোকৰ ডিস্ট্ৰিক্টত কিমান মানুহে ইয়াতে কৈছে যেন আপোনালোকৰ ডিস্ট্ৰিক্টত আপোনালোকৰ population consuming non-vegetarian food in the district approx মানে আনুমানিক আপোনালোকৰ ডিস্ট্ৰিক্টত কিমান মানুহে মানে মাংস খায় কিমান মানুহে খায় মাংস আমাৰ ডিস্ট্ৰিক্টত গোলাঘাট ডিস্ট্ৰিক্টত পপুলেশন ছিলে 12.18 লাখ ইয়াৰে মাংস হাঁহ কুকুৰা মাংস মানুহে 60% বা 70% মানুহে তো খায় কিছুমানে হাঁহটো নাখাব পাৰে মানে আপোনালোকে এপ্ৰক্স মানে 65-70% মানুহে খায় বুলি ধৰি লওক তেতিয়া আপোনালোকে যদি আপোনালোকে পাৰ্সেন্টেজটো ভৰাব পাৰে 70% বুলিও ভৰাব পাৰে কিন্তু এনেকে যদি ভৰাই দিয়ে এটা কিমান মানুহে হেতু উলিয়ালে কোন গণ্ডগোল হ'ব পাৰে সেইভাবে পাৰ্সেন্টেজত নিদো কিছুমানে পাৰ্সেন্টেজত বনাই দিছে ভিডিওটো কিন্তু মই পাৰ্সেন্টেজত আপোনালোকক নিদো আপোনালোকে ডাইৰেক্ট উলিয়াই ল'ব পাৰ্সেন্টেজটো বা আপোনালোকে পাৰ্সেন্টেজ প্ৰথমতে গুগলত পপুলেশন কিমান আছে হেতু আপোনালোকে চাই লওক তাৰ পাছত আপোনালোকে পাৰ্সেন্টেজটা উলিয়াই লওক যদি আপোনালোক ধৰি লৈছো 10 লাখ এক্সাম্পল হিচাপে আপোনালোকক ধৰি দিছো 10 লাখ মানুহ আছে ঠিক আছে 10 লাখ তাৰে আপোনালোকৰ 70% মানুহে খায় তেতিয়া কিমান দিব 7 লাখ দি দিব তেতিয়া 7 লাখ মানুহে খায় বাকি 3 লাখে না খায় যদি আপোনালোকে 60% দিয়ে তেতিয়া 6 লাখে খাব বাকি 4 লাখে না খায় তেনেকৈ আপোনালোকে দি দিব বুজি পালে নহয় তাৰ পাছত কৈছে এপ্ৰক্সিমেট ইয়াতে কৈছে আপোনালোকৰ এপ্ৰক্সিমেট মান্থলি ডিমান্ড অফ ডাক মিট ইন দা ডিস্ট্ৰিক্ট এপ্ৰক্সিমেট মানে আনুমানিক আপোনাৰ মান্থলি কিমান মানে মাংসটো ডিমান্ড কৰা হয় কেজিত আপোনালোকৰ গোটেই ডিস্ট্ৰিক্টত কিমান কেজিত মানে এটো ডিমান্ড কৰা হয় হেতু কেনেকৈ উলিয়াব হেতু মই আপোনালোকক কৈ দিছো ৰব চক এটো আপোনালোকে কেনেকৈ উলিয়াব এপ্ৰক্সিমেট মান্থলি ডিমান্ড অফ ডাক মিট ইন ডিস্ট্ৰিক্ট কেনেকৈ উলিয়াব প্ৰথমতে আপোনালোকে এটা কাম কৰিব আপোনালোকৰ ডিস্ট্ৰিক্টত কিমান মানুহ আছিলে কৈছিল প্ৰথমতে কৈছিল 10 লাখ মানুহ আছে হয়নে 10 লাখ মানুহ তাৰে কিমান মানুহে মাংস খায় বুলি কৈছিল 7 লাখ মানুহে খায় বুলি কৈছিল ন 7 লাখ মানুহে মাংস খায় বুলি কৈছিল তাৰ পাছত এতিয়া মেইন প্ৰশ্নটো আহিলে এপ্ৰক্সিমেট মান্থলি ডিমান্ড অফ ডাক মিট তাৰ পাছত এতিয়া মান্থলি কৈছে আপোনালোকৰ ডিস্ট্ৰিক্টত মান্থলি এতিয়া আপুনি কিমান দিব মান্থলি কিমান খায় এতিয়া এটা মানুহেটো monthly demand of duck meat in kg আপোনালোকে কিমান দিব চাইছো ৰব ধৰি লৈছো এটা মানুহে monthly 1 কেজি কে খায় 1 কেজি 7 লাখ আৰু 1 কেজি কৰিলে ন 7 লাখে হ'ব ন 7 লাখ এই 7 লাখটো ডিভাইড কৰি দিয়ক আপুনি 30ত
7 লাখটো ডিভাইড কৰিলে 30ত তেতিয়া হ'ব এটো ক্যালকুলেটৰ মাৰি দিছো মই 7 লাখ হৰণ 30 তেতিয়া হ'ব তেতিয়া এনসাৰটো ওলাইছে আপোনালোকৰ 23333 কেজি এনেকে আপোনালোকে এপ্ৰক্সিমেট এটা দিব পাৰে আপোনালোকে 20000 দিব পাৰে 15000 দিব পাৰে এটো মই ধৰি লৈছো মান্থলি মানে আপোনাৰ 1 কেজি কে খাই মানুহ আছিল 7 লাখ কেজি হৈ গল 30 এ ডিভাইড কৰি দিলো তেতিয়া এটো ওলাইছে ইমান কেজি আপোনালোকে তেনেকে এক্সাম্পল হিচাপে দিব পাৰে ডিস্ট্ৰিক্টৰ নামটো দিব আপোনালোকৰ ডিস্ট্ৰিক্ট কি হয় তাৰ পিছত পপুলেশনটো দিব আপোনালোকৰ ডিস্ট্ৰিক্টত পপুলেশন 10 লাখ মানুহ আছে 7 লাখ মানুহে মাংস খাই কলো মই 7 লাখ মানুহে মাংস খাই কলো এটা লাখ দি 7 লাখ মানুহে মাংস খাই এপ্ৰক্সিমেট ডিমান্ড হৈছে 23 টন এনেকে টন কেজি বুলি দিব পাৰে বা 23000 কেজি দিব পাৰে বা 23 টন কেজি দিব পাৰে তাছত এক্সিস্টিং প্ৰডাকশন ডাক মিট ইন ডিমান্ড মানে এক্সিস্টিং প্ৰডাকশন অফ ডাক মিট ইন ডিস্ট্ৰিক্ট কেজি কিমান কেজি উৎপাদন হয় বুলি দিছে আপোনালোকৰ ডিস্ট্ৰিক্টত আপোনালোকে দিব পাৰে 30 টন তাৰ পাছত 50 টন এইবিলাক এনেকে আপুনি এক্সাম্পল হিচাপে দি এপ্ৰক্সিমেট দিব পাৰে এটো আন্তাজত দিব পাৰে আপোনালোক কিমান হয় মানে যদি আপোনালোকে ভালদৰে জানিব বিচাৰে তেন্তে আপোনালোকে এটো আপোনালোকৰ গুগলত সাৰ্চ কৰিব গুগলত আপোনালোকে বস্তুটো পাই যাব নিজৰ ডিস্ট্ৰিক্টত এই বস্তুটো যেনেকৈ আছে এক্সিস্টিং প্ৰডাকশন অফ ডাক মিট ইন দা গোলা ডিস্ট্ৰিক্ট ইন দা যোৰহাট ডিস্ট্ৰিক্ট ইন দা শিৱসাগৰ ডিস্ট্ৰিক্ট এনেকৈ মাৰি দিব তেতিয়া আপোনালোকৰ বস্তুটো ওলাই যাব তাৰ পৰা আপুনি এখিনি ফিল কৰি দিব পাৰিব মই জাস্ট এক্সাম্পল হিচাপে আপোনালোকক এখিনি দেখাই দিলো কিছুমানে বুজাত অসুবিধা হ'বও পাৰে এই বস্তুটো আপোনালোকে ডাইৰেক্ট গুগলত সাৰ্চ কৰিব আকৌ বা আপোনালোকক বুজাই দিছো ভিডিওটো দীঘলীয়া হৈছে তথাপিও নেম অফ ডিস্ট্ৰিক্ট ডিস্ট্ৰিক্টৰ নাম দিব পপুলেশন ডিস্ট্ৰিক্টখনৰ 10 লাখ মানুহ আছে বুলি কলো তাৰে মানুহে 7 লাখ মানুহে মাংস খায় বুলি কলো হাঁহ কুকুৰা মাংস খায় বুলি কলো তাৰ পাছত এপ্ৰক্সিমেট মান্থলি ডিমান্ড মই 23 টন বুলি দিলো 23000 বুলি দিব পাৰে বা 23000 দি কেজি বুলি দিছো মই তাৰ পাছত আপোনালোকৰ এক্সিস্টিং প্ৰডাকশন অফ ডাক মিট ইন দা ডিস্ট্ৰিক্ট কিমান মাংস উৎপাদন হয় হেতু দিছে আপোনালোকৰ কিমান উৎপাদন হয় মই 50 কেজি উৎপাদন হয় বুলি দিছো আপোনালোকে বেছিকৈ দিব পাৰে 1 লাখো দিব পাৰে কিমান কেজি উৎপাদন হয় হেতু আপোনালোকৰ ডিস্ট্ৰিক্টত এতিয়া ভালদৰে গম পাব হেতু মই ভালদৰে গম নাপাম কিমান উৎপাদন মাংসটো হেতুটো এপ্ৰক্সিমেটে দিব লাগিব হেইভাবে আপোনালোকক কৈছো গুগলত সাৰ্চ কৰিব এই বস্তুখিনি তেতিয়া পাই যাব নতুবা আপোনালোকৰ মতেও দিব পাৰে এটো এপ্ৰক্স আনুমানিক এটো একদম পুৰা কাৰেক্টটো দিব কোনো নহয় ন গুগলত সাৰ্চ কৰিলে গুগলতো পাই যাব আপোনালোকে এখিনি তাৰ পাছত আৰু কৈছে ইয়াতে টাৰ্গেট মাৰ্কেট অফ দা এপ্লিকেন্ট উইথিন ডিস্ট্ৰিক্ট মানে ডিস্ট্ৰিক্টৰ ভিতৰত কিমান আপোনাৰ এটো আপোনাক খুৰিছে কিমান আপুনি কিমান কেজি আপোনাৰ ডিস্ট্ৰিক্টত সেল কৰিব বিচাৰে আপুনি 10000 কেজি দিব পাৰে 20000 কেজি দিব পাৰে আপোনালোকৰ কথা কিমান কেজি আপুনি সেল কৰিব আপুনি পাৰে মানে ডিস্ট্ৰিক্টৰ বাহিৰত কিমান কেজি আপোনালোকে সেল কৰিব বিচাৰে বলে 5000 কেজি বা 1000 কেজি 2000 কেজি আপুনি হেতু আপোনালোকে দিব কিমান কেজি সেল কৰিব বিচাৰে তাৰ পাছত আৰু এটা হৈছে নেম অফ দা মেজৰ মাৰ্কেটস ৰেষ্টুৰেণ্টছ আপোনালোকে আপোনালোকৰ মুখ্য মাৰ্কেটখন ক'ত হ'ব আপোনালোকে যেটো হাঁহ কুকুৰাটো সেল কৰিব ৰেষ্টুৰেণ্টত দিব পাৰে আপোনালোকৰ ইয়াতে আপোনালোকৰ এড্ৰেছটো দিব লাগিব বলে আপোনালোকে সেল কৰিব বিচাৰিছে গোলাঘাট বলে যোৰহাটত তেনেকে লিখি দিব আপোনাক ক'ত সেল কৰিব বিচাৰে তাৰ পাছত ইয়াতে গৈ তললৈ যাব বিশেষ একো নাই আৰু ইয়াতে এটা প্ৰশ্ন আছে আৰু মাটি টুকা যে হৰিছে লেন্ডটো আপোনাৰ নিজৰ হয়নে কাৰ হয় ইয়াতে এই প্ৰজেক্টটো নিজৰ বুলি দিছে হেতু কাৰণে ওন আছে যদি আপোনালোকে বেলেগৰ হয় ৰেন্টত লৈছে তেতিয়া ৰেন্ট লিখিব লাগিব যদি নিজত লৈছে তেতিয়া লিজ লিখিব লাগিব যদি নিজৰ আছে তেতিয়া ওন লিখি দিব খাজনা ৰচিদটো কিনে আপলোড দিব লাগিব হেতু কথা কৈলো লাষ্টটা সহি এটা আছে সহিটো আপোনালোকে মাৰিব লাগিব অকন তললৈ যাব একদম লাষ্টৰ পেজটোতে আছে ইয়াতে এটা সহি আছে এই সহিটো আপোনালোকে মাৰিব লাগিব সহিটো মাৰি এই গুটেকিটা পিডিএফ গুটেকিটা পেজ 15টা মান 14টা মান পেজ আছে গুটেকিটা পেজ আপোনালোকে পিডিএফ কৰি প্ৰজেক্ট ৰিপৰ্টটো গৈ পেলা আপোনালোকে ওয়েবসাইটত অনলাইন কৰোতে আপলোড কৰিব লাগিব আৰু ইয়াতে বিজনেস প্ল্যানটো ক'ত পাব সক বিজনেস প্ল্যানটো কাৰণে আপোনাক অলপ আইডিয়া দি দিছো এইখিনি যে ইন্ট্ৰোডাকশন খিনি যে আছে এই বস্তুটো ইয়াপা লিখিব ডাক মিট ফৰ মিট ইন এখিনি ডাক ফাৰ্মিং ফৰ মিট এখিনি লিখিব ইয়াপা এই তল পেজটোলৈকে লিখিব এই পেজটোলৈকে আপোনালোকে ইন্ট্ৰোডাকশন মানে আৰম্ভণিটো আপোনালোকে লিখি দিব তাৰ পাছত আপোনালোকে
এই মাৰ্কেট ষ্ট্ৰেটেজিখিনি লিখি দিব আপোনালোকে ক'ত ক'ত চেল কৰিব বিচাৰে এইখিনি ধুনীয়াকৈ বনাই লিখিব তাৰ পাছত আপোনালোকৰ এইখিনি লিখিব আপোনালোকৰ এণ্টাৰপ্ৰেনাৰটোৰ নাম কি লিখিব আপোনালোকে লোকেশ্যন ক'ত দিব বিচাৰে লোকেশ্যনটো লিখি দিব আৰু সেইখিনি দিলে আপোনালোকৰ হৈ যাব আজি আছিলে ভিডিঅ'টো ইমানখিনি কাৰোবাৰ যদি বুজাত অসুবিধা হৈছে তেন্তে আপোনালোকে কমেণ্ট কৰিব আৰু বুজাব পাৰিছোঁ নে নাই আপোনালোকক নাজানো কিন্তু মই যিমান পাৰিছোঁ আপোনালোকক এটা এক্সাম্পল দিব হিচাপে আপোনালোকক ভিডিঅ'টো বনাই দিছোঁ সেইটো আপোনালোকৰ ডিষ্ট্ৰিক্টৰ মতে মাৰ্কেট ষ্ট্ৰেটেজিখিনি হ'ব আপোনালোকৰ ডিষ্ট্ৰিক্টৰ মতে মাৰ্কেট ষ্ট্ৰেটেজিখিনি হ'ব আপোনালোকে ভালকৈ গুগলত চাৰ্চ কৰিব বস্তুটো অকণমান ইনভেষ্টিগেশ্যন কৰিব মই অলপ আইডিয়া দি দিলোঁ আপোনালোকে কেনেকৈ লিখিব লাগে ঠিক আছে ভিডিঅ'টো ভাল লাগিলে চেনেল ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো অকণ দীঘলীয়া হ'ল সৰি থেংকছ ফৰ ৱাচিং